অবৈধ স্বামীৰ পিছত এইবাৰ খুদখুৰৰ বিৰুদ্ধে অসম আৰক্ষীৰ ব্যাপক অভিযান। গৌৰীপুৰত খুদখুৰৰ বিৰুদ্ধে গৌৰীপুৰ আৰক্ষীৰ মাৰাথান অভিযান অব্যাহত। দেওবাৰৰ নিশা গৌৰীপুৰৰ বিভিন্ন ঠাইত অভিযান চলাই তিনিটাকৈ খুদখুৰক আটক কৰে গৌৰীপুৰ আৰক্ষীয়ে। উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা লোককেইজনে সুদত টকা দি ৰাইজক হাৰাশাস্তি কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে, যাৰ বাবে অসম চৰকাৰৰ নিৰ্দেশত আৰক্ষীৰ এই তীব্ৰতৰ অভিযান। আটকাদী খুদখুৰকেইটা ক্ৰমে মতিউৰ ৰহমান, শফিকুল ইছলাম আৰু মহম্মদ আলী। বৰ্তমানে তিনিটাকৈ খুদখুৰক সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পৰ্বতজোৰাৰ পৰা নুৰ ইছলাম শেখৰৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী।